no comment. Bhupen Borar obhijog patrak loi Akhilor no comment. আমি কাজিয়া নলাগো যি কলো কলো আমি দুইটাই খোলা মোলা মায় হয় ভূপেন বৰাও খোলা মানুহ ময়ো খোলা মানুহ যি কলো কলো খেলা কট আমাৰ ভিতৰত কথা বাৰ্তা হৈ গ'ল দুদিনৰ আগলৈকে কংগ্ৰেছক লৈ সমালোচনাত গৰজি থকা অখিল গগৈৰ মুখত এতিয়া মাত নাই মুখ বন্ধ অখিল গগৈ ভূপেন বৰাৰ অভিযোগ পত্ৰ সন্দৰ্ভত মন্তব্য নকৰে বুলি ঘোষণা অখিল গগৈ গতিকে মোৰ কংগ্ৰেছৰ বিৰুদ্ধে কোনো বিষুদ্গাৰো নাই কংগ্ৰেছৰ বিৰুদ্ধে ক'বলগীয়াও মোৰ একো নাই কংগ্ৰেছৰ বিৰুদ্ধে মোৰ খঙো একো নাই খালি মই নিজকে কেতিয়াবা কেতিয়াবা নিজে আত্মসমালোচনা কৰোঁ যে এইটো আমি আৰু ইয়াতকৈ ভাল কৰিলে মানে 2026ত বিজেপিক বেছি ভালকৈ হ'ব দুদিন পূৰ্বে ৰিজৰ্টত একেলগে বহি পাৰ্টি কৰা প্ৰতীক কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত এতিয়া সংঘাতৰ স্পষ্ট ছবি ৰাজহুৱা স্থানত কংগ্ৰেছক সমালোচনা কৰাক লৈ অখিল গগৈৰ বিৰুদ্ধে টিঙিৰি তোলা হৈ আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সভাপতি ভূপেন বৰাই অখিল গগৈক শেষ সকীয় নীতি কৈছিল কংগ্ৰেছক লৈ সমালোচনা নকৰিব অখিলে কংগ্ৰেছক কৰা তুচ্ছতাচিল্য কংগ্ৰেছৰ দলীয় কৰ্মীয়ে সহ্য নকৰে সংবাদ মাধ্যমৰ আগত ৰাজহুৱাকে আমাৰ দলৰ বিৰুদ্ধে কোৱা কথাখিনি সন্দৰ্ভত এতিয়া সভাপতি হিচাপে এইটো মোৰ নৈতিক দায়িত্ব যে মোৰ দলৰ নেতা কৰ্মীয়ে যেতিয়া অসন্তুষ্ট হ'ব ক্ষোভিত হ'ব সেইখিনিক মই প্ৰতিনিধিত্ব কৰিবলৈ বাধ্য বিৰোধী ঐক্য অবিহনে কংগ্ৰেছৰ জয় সম্ভৱ নহয় বুলি অখিল গগৈয়ে কৰা মন্তব্যটো ক্ষুণ্ণ হৈ অখিলে বিভ্ৰান্তিকৰ প্ৰচাৰ চলোৱাৰ অভিযোগ আনিছিল ভূপেন বৰাই সংবাদ মাধ্যমৰ আগত ৰাজহুৱাকে আমাৰ দলৰ বিৰুদ্ধে কোৱা কথাখিনি সন্দৰ্ভত এতিয়া সভাপতি হিচাপে এইটো মোৰ নৈতিক দায়িত্ব যে মোৰ দলৰ নেতা কৰ্মীয়ে যেতিয়া অসন্তুষ্ট হ'ব ক্ষোভিত হ'ব সেইখিনিক মই প্ৰতিনিধিত্ব কৰিবলৈ বাধ্য নিৰ্বাচনৰ আগলৈকে দেহেকেহে কংগ্ৰেছী নেতাৰ হৈ প্ৰচাৰ চলোৱা অখিল গগৈক নিৰ্বাচনৰ পিছতেই সকীয়নীৰ পিছত সকীয়নীৰে উপচাই দিছে ভূপেন বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই অখিল গগৈৰ বিৰুদ্ধে গৰজি উঠাৰ পিছতেই হঠাৎ স্তব্ধ হৈ পৰিল অখিল গগৈ ভূপেন বৰাৰ সকীয়নীৰ পিছতে অসহায় হৈ অখিল গগৈৰ দাবী আমাৰ মাজত ভুল বুজাবুজি হৈছিল আমি সমালোচনাৰ আত্মসমালোচনাৰ পথেৰে আগবাঢ়িব লাগিব গতিকে মোৰ কংগ্ৰেছৰ বিৰুদ্ধে কোনো বিষুদ্গাৰো নাই কংগ্ৰেছৰ বিৰুদ্ধে ক'বলগীয়াও মোৰ একো নাই কংগ্ৰেছৰ বিৰুদ্ধে মোৰ খঙো একো নাই খালি মই নিজকে কেতিয়াবা কেতিয়াবা নিজে আত্মসমালোচনা কৰোঁ যে এইটো আমি আৰু ইয়াতকৈ ভাল কৰিলে মানে 2026ত বিজেপিক বেছি ভালকৈ হ'ব আমি কাজিয়া নলাগো যি কলো কলো আমি দুইটাই খোলা মোলা মায় হয় ভূপেন বৰাও খোলা মানুহ ময়ো খোলা মানুহ যি কলো কলো খেলা কট প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ বিৰুদ্ধে হোৱা এনে মতান্তৰ মানে কংগ্ৰেছৰ বিৰুদ্ধে বিষুদগাৰ নহয় ইয়াত দলৰ মাজৰ ভুল বুজাবুজি আৰু সেই ভুল বুজাবুজি কথা পাতি ঠিক কৰিছোঁ মই যিটো কথা কৈছিলোঁ মই 5 নম্বৰ পেজত কৈছিলোঁ পেপাৰ এখনত আৰু মোলৈ এখন চিঠি দিলে সেইখনো হৈ গ'ল আমি দুইটাই কথাও পাতিলোঁ আমাৰ কিবা যদি অলপ কাৰোবাৰ ভিতৰত যদি সামান্যতম কিবা হৈছিলেও সেইটোও নাইকিয়া হৈ গ'ল ইফালে প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে প্ৰদান কৰা এই অভিযোগ পত্ৰৰ পিছতে একাংশই সুযোগ লোৱাৰ অভিযোগ অখিল গগৈৰ যেতিয়া এই কথাটো যেতিয়া চিঠিখন মোলৈ দিলে এনেকুৱা ফূৰ্তি পাইছে যে আহ কাজিয়া লগাম কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মাজত আমি কাজিয়া নালাগো যি কলো কলো আমি দুইটাই খোলা মোলা মাৰ একোডাল নহয় আমাৰ মাজত কাজিয়া নালাগে ভূপেন বৰাৰ হুংকাৰত চুপ হৈ পৰা অখিল গগৈয়ে ক'লে সকলো উফৰি গ'লেও কংগ্ৰেছৰ সৈতে একেলগে থাকিম বিজেপিক পৰাজয় কৰাৰ স্বাৰ্থত 26লৈ কংগ্ৰেছৰ সৈতে এক হৈ থকাৰ সংকল্প অখিল গগৈ বিজেপি চৰকাৰখনৰ গুণ্ডাগিৰিত মানুহ অসন্তুষ্ট হিমন্ত বিশ্ব শৰ্মাই কয় বোলে মই আমুকটো দিলোঁ মানে যেন মানুহক তেওঁ কিনি ল'ব খুজিছে আৰে ভাই চৰকাৰৰ টকা তাকো গোটেইগাল ধাৰ কৰি আনিছা তুমি তাৰ সমস্ত সুদে মোলে গোটেইবিলাক আমাৰ মূৰৰ ওপৰতে পৰিব এই চৰকাৰখনক আমি 2026ত বিদায় দিব লাগে যি কৰিব লাগে তাৰ কাৰণে আত্মসমালোচনা যদি কৰিব লাগে মই কৰিছোঁ সমালোচনা যদি কৰিব লাগে মই কৰিছোঁ কেমেৰাপাৰ্চন সঞ্জয়ৰ সৈতে বলেন ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট